নমস্কাৰ বন্ধুসকল, এইটো আমাৰ 1500 মোষ্ট ইম্পৰ্টেণ্ট এম চি কিউ চিৰিজৰ প্ৰথম ভিডিঅ'। ইয়াত আমি মানে প্ৰিভিয়াছ ইয়াৰ বা ডিফাৰেণ্ট চ'ৰ্চেছৰ পৰা পোৱা 1500 এম চি কিউ ওপৰত ডিছকাছ কৰিম, যোনখিনি আমাৰ আসাম পুলিচ SI আৰু কনষ্টেবল এক্সামৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হ'ব। আহকচোন আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্ট কুৱেশ্যন, হোৱাট ইজ দ্য ষ্টেট ট্ৰি অফ আসাম? আসামৰ ষ্টেট ট্ৰি কি বুলি সুধিছে? মই ইয়াত অপশ্যনবিলাক কৈ নাযাওঁ আৰু ডাইৰেক্ট এনচাৰটোৱে কওঁ। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব হলং। আৰু অলপ যদি আমি চাওঁ তেন্তে আসামৰ ষ্টেট ছঙৰ নাম অ' মোৰ আপোনাৰ দেশ, ষ্টেট মটো জয়াই অসম, ষ্টেট লেংগুৱেজ আসামিজ, ষ্টেট লিটাৰেৰী ছচাইটি অসম সাহিত্য সভা, ষ্টেট ফেষ্টিভেল বিহু, ষ্টেট ডেন্স বিহু ডেন্স, ষ্টেট ফ্লাৱাৰ ফক্সটেল অৰ্কিড, সেইটো আমি অসমীয়াত কপৌ ফুল বুলি কওঁ, ষ্টেট ট্ৰি আপোনাৰ হলং, এইটো আপোনাৰ চাইণ্টিফিক নেম, চাই ল'ব এইটো, ষ্টেট এনিমেল ওৱান হৰ্ণ ৰাইনচৰাছ, ষ্টেট বাৰ্ড হোৱাইট উইং উড ডাক। নেক্সট কুৱেশ্যন, মানাস নেশ্যনেল পাৰ্ক ফলছ ইন? মানাস নেশ্যনেল পাৰ্কখন আপোনাৰ ক'ত আছে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব আপোনাৰ চিৰাং এণ্ড বাক্সা ডিষ্ট্ৰিক্টত। মানস নেশ্যনেল পাৰ্কখনৰ কথা আমি যেতিয়া অলপ ডিটেইলছত চাওঁ, তেতিয়া মানস নেশ্যনেল পাৰ্কখন আপোনাৰ চেঞ্চুৰী হিচাপে ডিক্লেয়াৰ কৰিছিল আপোনাৰ 1 অক্টোবৰ 1928। তেতিয়া আপোনাৰ মানস নেশ্যনেল পাৰ্কৰ লেংথ আছিল, মানে এৰিয়া আছিল আপোনাৰ 360 কিলোমিটাৰ। তাৰপিছত এইখন আপোনাৰ টাইগাৰ ৰিজাৰ্ভ হিচাপে ডিক্লেয়াৰ কৰিছিল 1974ত, আৰু ৱৰ্ল্ড হেৰিটেজ ছাইট হিচাপে ডিক্লেয়াৰ কৰিছিল 1985ত, আৰু বায়'স্ফিয়াৰ ৰিজাৰ্ভ হিচাপে ডিক্লেয়াৰ কৰিছিল 1989ত, আৰু নেশ্যনেল পাৰ্ক হিচাপে ডিক্লেয়াৰ কৰিছিল 1990ত। ৱৰ্ল্ড হেৰিটেজ ছাইট হিচাপে ডিক্লেয়াৰ কৰিছিল আপোনাৰ ইউনেস্কোৱে 1985ত, আৰু এবাৰ ইউনেস্কোৱে আপোনাৰ মানস নেশ্যনেল পাৰ্কখন ৱৰ্ল্ড হেৰিটেজ ছাইট ইন ডেঞ্জাৰ বুলিও ডিক্লেয়াৰ কৰিছিল, বিকজ ইয়াত আপোনাৰ চোৰাং চিকাৰী বা টেৰৰিজম মানে বাঢ়িছিল সেইটো টাইমত 1992ত। তাৰপিছত আকৌ সিহঁতে 2011ত এই লিষ্টখনৰ পৰা মানে নামটো আঁতৰাই দিলে, ৱৰ্ল্ড হেৰিটেজ ছাইট ইন ডেঞ্জাৰ লিষ্টখনৰ পৰা মানস নেশ্যনেল পাৰ্কৰ নামটো আঁতৰাই দিলে। আৰু 2008ত আপোনাৰ মানস নেশ্যনেল পাৰ্কৰ এৰিয়াটো এই পুৰণা 360 কিলোমিটাৰ এৰিয়াটোৰ পৰা 500 কিলোমিটাৰ এৰিয়া কৰি দিলে। এতিয়া চাব গ'লে প্ৰেজেণ্ট টাইমত মানস নেশ্যনেল পাৰ্কখন আসামৰ সবচে ডাঙৰ নেশ্যনেল পাৰ্ক হয়। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ৰিভাৰ ডাজণ্ট অৰিজিনেট ইন দ্য হিলছ অফ অৰুণাচল? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব আপোনাৰ কলং। কলং ৰিভাৰখনৰ ওপৰত আমি অলপ ভালকৈ চাব গ'লে, কলং ৰিভাৰখন আপোনাৰ এনা ব্ৰাঞ্চ হয় আপোনাৰ ব্ৰহ্মপুত্ৰ ৰিভাৰ, মানে ব্ৰহ্মপুত্ৰ ৰিভাৰখনৰ পৰাই ফাটি ওলাইছে আপোনাৰ নগাঁও ডিষ্ট্ৰিক্টৰ জখলাবন্ধাৰ হাতীমৰা ৰিজনৰ পৰা ফাটি ওলাইছে, আৰু এইখন আকৌ গৈ পেলাই ব্ৰহ্মপুত্ৰত মিলি যায় গুৱাহাটীৰ ওচৰৰ কলংপাৰা নামৰ জেগাটোত। আৰু কলং ৰিভাৰখন আপোনাৰ 250 কিলোমিটাৰ লং হয়, আৰু এইখন আপোনাৰ তিনিখন ডিষ্ট্ৰিক্টেদি মানে ফ্ল' কৰে। তিনিখন ডিষ্ট্ৰিক্ট চাব গ'লে নগাঁও, মৰিগাঁও আৰু কামৰূপ। নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য লেংথ অফ দ্য ৰিভাৰ ব্ৰহ্মপুত্ৰ ইন ইণ্ডিয়া? ব্ৰহ্মপুত্ৰখনৰ ইণ্ডিয়াত লেংথ কিমান বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব 916। আৰু ইয়াত যদি আসাম বুলি সোধে তেন্তে আসামত ইয়াৰ লেংথ হ'ল আপোনাৰ 720 কিলোমিটাৰ। নেক্সট কুৱেশ্যন, ইন হুইচ ডিষ্ট্ৰিক্ট দ্য শ্ৰী চুৰীয়া পাহাৰ ইজ লোকেটেড? শ্ৰী চুৰীয়া পাহাৰ ক'ত আছে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব আপোনাৰ গোৱালপাৰা ডিষ্ট্ৰিক্টত আছে। শ্ৰী চুৰীয়া পাহাৰত আপোনাৰ তিনিটা ধৰ্মৰ মানে বস্তু পোৱা গৈছিল, হিন্দুইজম, তাৰপিছত আপোনাৰ বুদ্ধিজম আৰু জেনৰ, আৰু তাত মানে আপোনাৰ 9999টা শিৱলিংগ পোৱা গৈছিল। নেক্সট কুৱেশ্যন, হুইচ ওৱান ইজ দ্য হায়েষ্ট পিক ইন আসাম? আসামৰ হায়েষ্ট পিক কোনটো হয় বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব আপোনাৰ লেক পিক। লেক পিক আপোনাৰ বৰাইল ৰেঞ্জত আছে, ডিমা হাছাও ডিষ্ট্ৰিক্টৰ। লেক পিকৰ আপোনাৰ হাইটটো আপোনাৰ 1959 মিটাৰ। নেক্সট কুৱেশ্যন, হুৱেন ৱাজ কাজিৰঙা ইনস্ক্ৰাইবড এজ এ ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ ছাইট? ইউনেস্কোৱে ৱৰ্ল্ড হেৰিটেজ ছাইট কেতিয়া ডিক্লেয়াৰ কৰিছিল কাজিৰঙাক সেইবুলি সুধিছে।
ইয়াৰ কাৰেক্ট আনসারটো হ'ব 1985 অন কাজিৰঙা কথা আমি অলপ ডিটেইলছত চাব গলে কাজিৰঙা আপোনাৰ গোলাঘাট কাৰ্বি আংলং আৰু নগাঁও ডিষ্ট্ৰিক্টৰ মাজত আছে আৰু বেছিকৈ আপোনাৰ আছে গোলাঘাট ডিষ্ট্ৰিক্টত আৰু তাৰ ছেকেণ্ড নম্বৰ নগাঁও আৰু থাৰ্ডত কাৰ্বি আংলং কাজিৰঙা আপোনাৰ টোটেল এৰিয়া 430 কিলোমিটাৰ হয় আৰু 1908ত আপোনাৰ কাজিৰঙা ৰিজাৰ্ভ ফৰেষ্ট হিচাপে ডিক্লেয়াৰ কৰিছিল তাৰপিছত 1916ত কাজিৰঙাখন আপোনাৰ কাজিৰঙা গেম চেঞ্চুৰী হিচাপে ডিক্লেয়াৰ কৰিছিল সেইটো আপোনাৰ আছিল 1916ৰ পৰা 1938লৈকে তাৰপিছত কাজিৰঙা গেম চেঞ্চুৰী আপোনাৰ ৰিনেম কৰি পেলাই কাজিৰঙা ৱাইল্ড লাইফ চেঞ্চুৰী কৰিছিল 1950ত আৰু 1968ত ষ্টেট গভৰ্ণমেণ্টে আসাম নেশ্যনেল পাৰ্ক এক্ট পাছ কৰিছিল 1968 আৰু তেতিয়া আপোনাৰ কাজিৰঙাখন আমাৰ আসামৰ ভিতৰত নেশ্যনেল পাৰ্ক হিচাপে ডিক্লেয়াৰ কৰিছিল আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্টে অফিচিয়েলি কাজিৰঙাখন নেশ্যনেল পাৰ্ক হিচাপে ডিক্লেয়াৰ কৰিছিল আপোনাৰ 11 ফেব্ৰুৱাৰী 1974ত এটা কোৱেশ্যনত যেতিয়া সোধে নেশ্যনেল পাৰ্ক হিচাপে কেতিয়া ডিক্লেয়াৰ কৰিছিল তেতিয়া 1974 কাৰেক্ট এনচাৰ হ'ব আৰু 1985ত কাজিৰঙাখন আপোনাৰ ইউনেস্কোৱে ৱৰ্ল্ড হেৰিটেজ ছাইট হিচাপে ডিক্লেয়াৰ কৰিছিল নেক্সট কোৱেশ্যন ব্ৰহ্মপুত্ৰ আফটাৰ জইনিং তিষ্টা ৰিভাৰ ইজ নোন এজ ব্ৰহ্মপুত্ৰখন আপোনাৰ তিষ্টা ৰিভাৰ জইন কৰাৰ পিছত কি বুলি জনা যায় ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব আপোনাৰ যমুনা আৰু তিষ্টা ৰিভাৰৰ লগত জইন কৰিছে আপোনাৰ ব্ৰহ্মপুত্ৰই বাংলাদেশত সেইকাৰণে বাংলাদেশত মানে ব্ৰহ্মপুত্ৰখন আপোনাৰ যমুনা বুলি জনা যায় নেক্সট কোৱেশ্যন হুইচ ফৰেষ্ট ইজ ছিংগল হেণ্ডেডলি প্লেণ্টেড বাই যাদৱ পায়েং যাদৱ পায়েঙে কোনখন ফৰেষ্ট নিজৰ হাতেদি ৰুইছিল বুলি সুধিছে ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব মলাই ফৰেষ্ট আৰু মলাই ফৰেষ্টখন আপোনাৰ মাজুলী আইলেণ্ডত আছে আৰু এইটো আসাম গভৰ্ণমেণ্টৰ ৱেবছাইটত দিয়া আছিল আগৰ ডাটা হিচাপে তেতিয়া মাজুলীখন আপোনাৰ যোৰহাট ডিষ্ট্ৰিক্টত আছিল নেক্সট কোৱেশ্যন টোটেল নম্বৰ অৱ ডিষ্ট্ৰিক্টছ ডেট আৰ অন বেংক অৱ ব্ৰহ্মপুত্ৰ ইজ ব্ৰহ্মপুত্ৰ কিনাৰত কেইখন ডিষ্ট্ৰিক্ট আছে বুলি সুধিছে ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব 21 আজিলৈ ইমানেই ভিডিঅ'টো ভাল পালে যে লাইক কৰি দিব আৰু এই ছিৰিজটো মই কণ্টিনিউ কৰিম টোটেল 1500 কুৱেশ্যন মই দিম আৰু আগৰ ভিডিঅ'সমূহ চাবলৈ আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগৰবিলাকৰ লগতো শ্বেয়াৰ কৰি দিব ধন্যবাদ।